এআইসিসির পৰা মূলৈ আর বিরোধী দলের প্রতিলে পত্র আহিছে 11 তারিখে সভা আছে গতিকে হয় মই আগতে কৈছিলোঁ আৰু আমি ভবামতে 7 তারিখৰ পৰা সিইসি আৰম্ভ হৈছে কিন্তু ৰাজ্যবিলাকৰ যিখন তালিকা বনাইছিলে কোন ৰাজ্যৰ কেতিয়া তেতিয়া আমি ভাবিছিলোঁ এলফাবেটিকেলি হলে অসম আগতে হ'ব কিন্তু এতিয়া এআইসিসির তালিকা মতে আমাৰ 11 তারিখে আগবেলা অসমৰ গতিকে আমি মই আৰু দলপতি ডাঙৰিয়া আমি গৈ আছোঁ দিল্লী আৰু খুব বিশ্বাসী যে 11 তারিখৰ দিনটোৰ ভিতৰত আমাৰ দলে চূড়ান্ত সিদ্ধান্ত ল'ব পাৰিব আমাৰ বিধায়কসকল এটা এটা সমষ্টি এখন এখন জিলাৰ নেতা তেখেতসকলৰ মতামতক দলে যথেষ্ট গুৰুত্ব দিছে গতিকে বিধায়কসকলৰ দলপতিজনো চেণ্ট্ৰেল ইলেকশ্যন কমিটিত থাকিব গতিকে বিধায়কসকলৰ বক্তব্যই নিশ্চয় প্ৰাধান্য পাব কাৰণ বিধায়ক এজন জিকি আহিছে জিকি অহা মানুহজনে যেতিয়া আৰু এজনক জিকোৱাৰ দায়িত্ব লয় সেইটো দলৰ কাৰণে শক্তি বুলি আমি ভাবোঁ আজিৰ পৰা সিদ্ধান্ত লৈছোঁ যে যি 16টা দলৰ সৈতে মিত্ৰতা কৰিছিলোঁ যোনেই যি কৰক যোনেই যি নকৰক মই তেওঁলোকৰ ক্ষেত্ৰত একো প্ৰতিক্ৰিয়াও নিদিওঁ কাৰণ মই শেষলৈকে মিলি থাকিবলৈ চেষ্টা কৰিম আৰু লোকসভাৰ পিছতো আকৌ মিলিবলৈ চেষ্টা কৰিম গতিকে এই দল 16টাৰ সম্পৰ্কত আৰু কালিও আমি কাৰ বিৰুদ্ধে একেলগে বহিছোঁ ময়ে দলবিলাক একেলগ কৰিছিলোঁ মই মোকে তেওঁলোকে মিলি সভাপতি পাতিছিলে এতিয়া মই তেওঁলোকক আৰু কোনো ক্ষেত্ৰত ভুল কৰে শুদ্ধ কৰে মোক ভাল বুলি কয় বেয়া বুলি কয় মই তেখেতসকলৰ সম্পৰ্কত প্ৰতিক্ৰিয়া নিদিয়াৰ সিদ্ধান্ত লৈছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।